আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। তুমি কিন্তু এতিয়াও শহুৰৰ ওপৰত নিৰ্ভৰশীল হৈ আছা। মাইণ্ড ইট, ডু ইউ ইনচাল্ট মি? নো নো, মই জাষ্ট তোমাক কথাটোহে ক'লো। ময়োতো বিচাৰোঁ ৰেখা বা এইখন ঘৰৰ বোৱাৰী হওক, তই চাগে মোৰ কামোৰ খাই তেওঁক ভাল পাবলৈ লৈছিলি, কিন্তু কিন্তু এতিয়া এইবোৰ আশা কৰাটো জানো ভাল হ'ব। তই মানে এতিয়া মা দেউতাৰ দৰে মোৰ বিয়াৰ কথা পতাত লাগিলি? সেইখনতো মোৰ কাৰণে বন্দীশালহে। তোমাকতো ইয়াত বন্দী কৰি ৰখা হোৱা নাই। য'ত মোৰ স্বাধীনতা নাই, য'ত মই লুকাই লুকাই থাকিব লাগে, য'ত থকাৰ প্ৰতি মোৰ কোনো আগ্ৰহেই নাই, সেইখনতো মোৰ কাৰণে বন্দীশালেই হ'ব। মোৰ নাম শেহনাজ নহয়, মই ৰেখা। আৰে পাগলি, গোলাপকী আন নামেৰে মাতিলে সি বেলেগ হৈ যায় নেকি? কি ভাবি আছা? মই বৰ অশান্তিত আছো। তোমাৰ নিশ্চয় ঘৰলৈ মনত পৰিছে। ঘৰ হেৰাটো, ঘৰ মানে মা, এখনিটো ঠাই আছে যাৰ ওচৰলৈ মই এতিয়াই উভতি যাব পাৰোঁ, যাৰ কোলাত মূৰ থৈ মই শান্তিত উশাহ ল'ব পাৰোঁ। সেই মাক লগ নোপোৱা, দেখা নোপোৱা কিমান দিন হ'ল। এৰাও, মা সদায় মায়েই, তুমি জানানে? চুলতান মোৰ নিজৰ ল'ৰা নহয়, তথাপি সি মোক আম্মা বুলি মাতে। মোৰ বুকুখন হাত পৰি যায়। তোমাৰ মাৰ আসনখন মই ল'ব নোৱাৰিলেও তুমি জানো মোক তোমাৰ আম্মা বুলি ভাবিব নোৱাৰা? আম্মা নহয়, মা, মা, শেহনাজ, শেহনাজ, ন, ন, মা, ন, ন, মা, ন, ন, মা, আরে সুলতান ভাই, বহুদিনের মূরত, বাহ, তো কিন্তু ঝাকাস লাগিছে, আহিলি কেতিয়া? আরে ভাই, একেলগে তো ইমান প্রশ্ন করিস, আগতে উশাহটো তো লৈ ল ভাই। র, উফ, লৈ ললো। ক, তোক দেখা পাই মোৰ হোশ উৰি গৈছে। তই যদি বেহুশ হৈ যাও মই উত্তৰ দিম কাক? আৰবত আছিলো। আৰবত? কিয়? এক বছৰ মই ডুবাইত আছিলো। বাহ, তোক দেখি একেবাৰে বাদশাহৰ দৰে লাগিছে, মোক মনসুৰে মাত্ৰ ক'লে। ঐ ৰচোন, শুনিছো তই বোলে বেগম আনিছ। চুলতানৰ বেগম থাকিব নোৱাৰে নেকি? ৰচোন, তোক কোনে ক'লে? মনসুৰে, সি বোলে ৰাতি আহি থাকোঁতে তোক দেখিছিল, চিনি নাপালে, পিছত মোক ক'লে। মই গম পালোঁ তয়েতো আহিছ, আৰে তোৰ লগত আহিছে যেতিয়া তোৰে বিবি হ'ব ন? ৰ, কি হ'ল, নিকা হোৱা নাই? সেইবোৰ একো নহয়। ঐ পৰদেশী, তই তাৰমানে বিলাইটিমে মানিছ, পাছত চব গম পাবি। আৰে কি পাছত? অ, তই আমাক খানা খুৱাব লাগিব বুলি ফাঁকি মাৰিছ, মই এতিয়াই ৰেজিনা বাইদিক লগ পাব লাগিব। ৰহ, না না, মই তোৰ বিবিৰ মুখ চাব খোজা নাই। মই এবাৰ ৰেজিনা বাইদি মাথাটো গৰম নকৰিলে মোৰ ক'ত শান্তি লাগিব। ব, ব, আজি ৰেজিনা বাইদিক ধৰিব ভাল হৈছে। अरे गोलमाल है भाई, सब गोलमाल है।
এই মুহূর্তত এটা ব্রেকিং নিউজ আমাৰ হাতত আহি পৰিছে, এটা বিশেষ CCTV ফুটেজ আমি আপোনাক দেখুৱাইছো। কে বিশেষ ফুটেজ, এগৰাকী ৰেখা বৰুৱা এজন কিডনেপাৰে তেওঁ কিছুদিন পূৰ্বে কিডনেপ কৰি নিছিল, কিন্তু এখন শ্বপিং মলত তেওঁলোকক একেলগে দেখিবলৈ পোৱা গৈছিল আৰু সমগ্ৰ দৃশ্য শ্বপিং মলৰ CCTV কেমেৰাত আবদ্ধ হৈছিল। অৱশ্যে ইয়াৰ পৰা ৰেখা বৰুৱা পলুৱাই নিবলৈ সক্ষম হৈছিল, কিন্তু আজি কুপতি তেওঁৰ কোনো সুসূত্ৰ উলিয়াবলৈ সক্ষম নহ'ল আৰক্ষী। কোনো সন্দেহৰ ব্যক্তিয়ে তেওঁক দেখা পালে ওচৰৰ আৰক্ষী থানাত অথবা পৰিয়ালৰ লোকৰ লগত যোগাযোগ কৰিবলৈ অনুৰোধ জনোৱা হৈছে আৰু লগতে খবৰ দেউতাজনক পুৰস্কৃত কৰিব বুলিও তেওঁ পৰিয়ালে। মই ভাবিছিলো তোৰ আৰবিয়ান বিবি চাবলৈ যাম, তই মোক ইয়ালৈকে লৈ আহিলি। আৰে ভাই, কিমান দিন হ'ল তোৰ লগত ভালকৈ কথা পতা নাই, পুৰণা বন্ধু হিচাপে মোকোতো অলপ টাইম দে। দিছোঁ, ক ঐ আৰৱ দেখিবলৈ কেনেকুৱানো? তোৰ বিবিতো আমাৰ নিচিনাকৈ তোৰ অসমীয়া কথা ক'ব নোৱাৰে। কিয় নোৱাৰিব? পাৰে, তাই জবৰদস্ত অসমীয়া কয়, তাইৰ মাক দেউতাকটো অসমৰে আছিল। অ' আৰৱত থাকে। আৰু এটা কথা, তোৰ ভনীটো আমাৰ ইয়াৰ নিচিনাকৈ শাৰী মেখেলা চাদৰ পিন্ধিব নোৱাৰে, শুনিছোঁ জিন্স পেণ্ট পিন্ধে বোলে। ইয়ালৈ আহিছে যেতিয়া চব পিন্ধিব। তই মোক ভাল কথা এটা মনত পেলাই দিলি, বজাৰলৈ যাব লাগিব। কিয়, বিবিৰ কাৰণে শাৰী আনিব পাহৰিলি নেকি? কিনিব লাগিব, বল। ঐ, এটা ডাঙৰ খানা হ'ব লাগিব কিন্তু। আৰু এটা কথা, আজি মোজামিলহেঁতৰ ঘৰত কাৱালি মেহফিল আছে, তাত মই কাৱালি গাওঁ, তই কিন্তু যাবই লাগিব। যাম এতিয়া, বল বল। কি হ'ল, এনেকৈ আছা যে? নাই, একো নাই। তোমাৰ চাগে আমাৰ ঘৰত খোৱা বোৱা আৰু থকা মেলাৰ অসুবিধা হৈছে নহয়? সেইবোৰ একো হোৱা নাই। মই বুজিছোঁ, তোমাৰ ধৰ্ম বেলেগ, আমাৰ ধৰ্ম বেলেগ, কিন্তু মই তোমাক কোনো অসুবিধা নিদিয়াকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ। সেই ধৰ্ম পিছত, আগতে মই মানুহ, কিন্তু মই ইয়াৰ পৰা যিকোনো প্ৰকাৰে যাবগৈ লাগিব। যাবা? কিন্তু ক'লৈ? ঘৰলৈ। কিন্তু তুমি গ'লে তুমি যাবা কেনেকৈ যদি তোমাক সিহঁতে? সিহঁতলৈ ভয় খাই থাকিলে নহ'ব। জেমছ ক'ত? চুলতান? অঁ চুলতান। সি কেনি গ'ল জানো? মই ইয়াৰ পৰা এতিয়াই যাবগৈ লাগিব। কিন্তু তুমি গ'লে মোৰ ল'ৰাটোৰ কি হ'ব? আৰু তোমাক ফালে পুলিচে থাক বিচাৰি আমাৰ ঘৰলৈ আহিব, আৰু মই ইয়াত থাকিলে আপোনালোকৰে বিপদ হ'ব। কেনেকৈ? অলপ আগতে টিভিত দেখিলোঁ জেমছ আৰু মোক বিচাৰি পুলিচে নিউজত ফটো দিছে, আমাৰ ভিডিঅ' দিছে আৰু সকলোৱে আমাক বিচাৰি আছে। মই এতিয়া যাবগৈ লাগিব। অলপ ধৈৰ্য ৰাখচোন, অন্ততঃ তাক আহিবলৈ বাট চোৱা। তুমি যদি পুলিচৰ হাতত নপৰি সেই অসুৰকেইটাৰ হাতত পৰা। আকাশ, অ' তুমি কি হ'ল এনেকে অকলে অকলে? নাই, এনেই মনটো অলপ ভাল লাগি থকা নাই। তোমাৰ খবৰটো মই পায়েই থাকোঁ, বহুত ডাঙৰ গায়ক হৈ গ'লা বোলে, এতিয়াও কিবা গান ভাবিছা ন? নাই নাই, সেইবোৰ নহয়। বাৰু মোৰ কথা বাদ দিয়া, তোমাৰতো আজিকালি গালি পাৰিবলৈ কোনোৱেই নোহোৱা হ'ল। ৰেখাৰ কথা কৈছা তো, সঁচাই দিয়া, ক'ত যে হেৰাই গ'ল ছোৱালীজনী? মই যেনিয়েই যাওঁ মোৰ চকুকেইটাই তাইকেই বিচাৰি পিটপিটাই ফুৰে। মই তেওঁক বিচাৰিবলৈ যথেষ্ট চেষ্টা কৰিছোঁ। মই শুনিছোঁ তাইৰ কাৰণে মোৰ অন্তৰেও কান্দে, মোৰ একেবাৰে নিজৰ ভনী নিচিনা লাগে তাইক। মই যিমান পাৰোঁ সিমান তোমাক সহায় কৰিম। সেইদিনা এখন শ্বপিং মলৰ পৰা কিডনেপাৰৰ হাতৰ পৰা তেওঁ পলাই গৈছে, তেওঁ বাৰু ক'ত যাব পাৰে? আচ্ছা, তাইৰ খুৰাকক লগ কৰিলে কিবা অলপ জানিব পৰা যাব হয় নেকি? বলক। আমি ভালদৰে ডিউটি নকৰিলেও আমাক মিডিয়াই সমালোচনা কৰে, আৰু ভালদৰে ডিউটি কৰিলেও আমাৰ পুৰস্কাৰটো বেলেগহে হয়গৈ। কি হ'ল, কিবা বেয়া সময়ত আহিলোঁ নেকি? পৰিৱেশটো বহুত গহীন হৈ আছে। তাৰ মানে মোক কোনেও শান্তিত থাকিবলৈ নিদিয়ে। বুজিছোঁ, মানে তই মোক কামোৰ বুলি ভাবিবলৈ আৰম্ভ কৰি দিলি। তোৰে ৰেখাৰ কেছটোৱে বোধ কৰোঁ মোৰ বাবে কাল হৈছে। তাৰ মানে তই মোক সহায় কৰিবলৈ অসুবিধা পাইছ? অৱশ্যে তহঁতৰ কাৰণেতো সকলো কেছেই একে। Thank you.
সকলোৱে কেৱল নিজৰ কথাটোহে জানে। নাই, মোৰ কথা বুজিবলৈ কাৰো আহৰি নাই। কোনে বুজিব? মোৰ বুকুৰ জুই কোৱাৰ কথা কোনে বুজিব? ছাৰে গেটত বুলি ক'লে হ'ব নেকি? মদ নোখোৱাকৈ মই কেনেকৈ থাকিম? দৰকাৰ হ'লে চাকৰিয়ে বাদ দিম। আপোনাক অফিচত বিচাৰি গৈছিলোঁ, আপুনি ইয়াতে আছে। অফিচৰ কথা নকবি। আৰু অফিচৰ কথা সুধিবলৈ তই কোন? মই নন্দু, গাখীৰ যে দিওঁ। এ জানো জানো, তোক মই মদৰ বেপাৰ কৰিবলৈ কোৱা নাছিলোঁ। হ'ব হ'ব, মোৰ গাখীৰৰ বেপাৰে আতিছে। এখেতক চিনি পাইছে নে নাই? আকাশ, আপোনালোকৰ ৰেখা হৈছে ভাড়াত আছিল, এখেতসকলৰ ঘৰতহে। আকাশ হয়। ৰেখা, মই জানো তুমি ব্যস্ত, তথাপিও আজি মই তোমাক লগ ধৰিবই লাগিব। কাইলৈৰ পৰা যিহেতু মই নাথাকিম, গতিকে আজি সন্ধিয়া সময়ত তোমাৰ প্ৰিয় ঠাইখিনিত আমি লগ হওঁ। মই তোমালৈ বাট চাম। মানে আজি আইল ৱেইট ফৰ ইউ। ঐ, ই মালিকৰ পুতেকটো নহয় জানো? কাইলৈ মুম্বাইলৈ যাব হ'বলা, তোক লগ পোৱাটো কিন্তু জৰুৰী। কিন্তু আমাৰ আকাশ এতিয়া ক'লা ডাৱৰে আৱৰি পেলাইছে, সব ধ্বংস কৰি দিলে ধুমুহাই। মই সকলো কথাই জানিছো। তুমি কি ঘটিটো জানা হে? ৰেখা নোহোৱা হোৱা কথা? ৰেখা নোহোৱা হোৱা নাই, তাইক নোহোৱা কৰা হৈছে। দাদাই দাদাই সুইচাইড কৰিলে। নাই, দাদাই সুইচাইড কৰা নাই, তাক সুইচাইড কৰোৱা হৈছে। এতিয়া বৌ বৌৰ খবৰ এটা ল'বলৈ যাবলৈ মোৰ সাহস নহয়। কি বুলিনো মোৰ মুখখন দেখামগৈ? কিন্তু এইবোৰ কৰিছে কোনে? ৰেখাক যিজন ল'ৰাই অপহৰণ কৰিছিল তাকতো টিভিত দেখুৱাই আছে, আপুনি কি দেখা নাই? তাক সিহঁতেই লগাইছে, সিহঁতেই হ'ব। সেইকেইটা মাক বাপেকৰ তেজ খোৱা ইহঁত। আপুনি কাৰ কথা কৈছে? কোন হ'ব আৰু, ৰেখাৰ ভায়েকটো। টকাৰ কাৰণে, নিজে ডাঙৰ মানুহ হোৱাৰ কাৰণে নিজৰ বাপেকটোক বলিহালৰ তেজ খাব লাগেনে বাৰু কচোন? তাৰমানে আপোনাৰ মতে সিহঁত সকলোৱে সকলো কথা জানে? জানে, সব জানে, কিন্তু নজনাৰ ভাও ধৰি থাকে। কিবা খং উঠিব নহয়, একেবাৰে কাটি পিচ কৰি দিম বাপেকে। ঘৰৰ পৰা কিবা বিয়া বাৰু খবৰ আহিছে নে কিবা কেছৰ ক্লু বিচাৰিছে? ক্লু বিচৰাটোৱে আমাৰ বাবে আটাইতকৈ ডাঙৰ দুখ বুজিছে। মই কথাটো ঠিক বুজি নাপালো ছাৰ। বুজিবলৈ বিশেষ একো নাই, আমি ভালদৰে ডিউটি নকৰিলেও আমাক মিডিয়াই সমালোচনা কৰে, আৰু ভালদৰে ডিউটি কৰিলেও আমাৰ পুৰস্কাৰটো বেলেগহে হয়গৈ। কি হ'ল, কিবা বেয়া সময়ত আহিলো নেকি? পৰিৱেশটো বহুত গহীন হৈ আছে। তাৰমানে মোক কোনেও শান্তিত থাকিবলৈ নিদিয়ে, বুজিছো। মানে তই মোক কামোৰ বুলি ভাবিবলৈ আৰম্ভ কৰি দিলি? তোৰে ৰেখাৰ কেছটোৱে বোধ কৰো মোৰ বাবে কাল হৈছে। তাৰমানে তই মোক সহায় কৰিবলৈ অসুবিধা পাইছ? অৱশ্যে তহঁতৰ কাৰণেতো সকলো কেছেই একে, কিন্তু এইটো মোৰ কাৰণে এটা ডাঙৰ চেলেঞ্জ। ঘটনাটো তাতেই, সাধাৰণ দহটা কেছৰ ক্ষেত্ৰতো মই পৰাপক্ষত গুৰুত্ব নিদিয়াকৈ নাথাকো। বহ, আৰু সেইকাৰণেই হয়তো মই বহুতৰ কাৰণে মূৰৰ কামুৰণি হৈ পৰিছোঁ। প্ৰকৃততে ছাৰ, আপোনাৰ মূৰৰ কামুৰণিটো কিহৰ?
এইখন পঢ়ক। সৰুতে সি তাৰ মাক দেউতাকৰ মৰমৰ পৰা বঞ্চিত হৈছে। জেমছ আপোনাৰ নিজৰ ল'ৰা নহয়, তাৰ লগত মোৰ তেজৰ সম্পৰ্ক নাই। ঘটনাটো কি? ট্ৰেন্সফাৰ। অৱশ্যে মই আচৰিত হোৱা নাই। মানে মোক এটা বহুত ভিতৰুৱা অঞ্চললৈ বদলি কৰিছে। অঁ, বুজিছোঁ। তাৰমানে ইয়াৰ মূলতেও সেই দেৱানন্দ কাকতি। এটা কথা খাটাং ছাৰ, সিহঁতৰ ওপৰ মহলৰ লগত ভাল সম্পৰ্ক আছে। কিন্তু আপুনি যে ছাৰ এই সত্যব্ৰত বৰুৱাৰ কেছটোৰ লগত লাগি আছে, সেইকাৰণে সিহঁতে আপোনাৰ ওপৰত প্ৰতিশোধ লৈছে। দাদা, এয়াইতো আমাৰ ছিষ্টেম। কেনেকৈ কি কৰিবি ক? কেতিয়াবা ভাবোঁ, ঠিকেই, আমি আচলতে ৰক্ষক নহয়। কিবা ভাল কৰিবলৈ যোৱাতকৈ নিজৰ পকেটটো যদি গৰম কৰিলোহেঁতেন, তেতিয়াহ'লে সকলো ঠিক থাকিলেহেঁতেন। মাজে মাজে ফ্ৰাষ্ট্ৰেশ্যন হৈ যায়। তোৰ কি হয় মই নাজানো, কিন্তু মই সিহঁতক ইমান সহজতে এৰি নিদিওঁ। এইটো মোৰ কাৰণে এটা ডাঙৰ চেলেঞ্জ। সীতা উদ্ধাৰত হনুমান হ'বলৈ গৈ মই এতিয়া বন্দীহে হ'লোঁ। কিন্তু তোক মই কথা দিলোঁ, ৰেখাক মই যিকোনো প্ৰকাৰে উদ্ধাৰ কৰিমেই। আৰু ইহঁতক মই কি কৰোঁ তই চাই থাক। লোৱা, চাহ একাপ খোৱা। মোৰ একো খাবলৈ মন নাই। লোৱা, এনেকৈ নোখোৱাকৈ থাকিলে কি হ'ব কোৱাচোন? কি হয় দেখা যাওকচোন। সি আহক, সকলোৱে ভাল হোৱাকৈ কিবা এটা কৰিব লাগিব। মানুহ জানো এনেকৈ জীয়াই থাকিব পাৰে? মই তোমাৰ কথা বুজি পাইছোঁ, কিন্তু কি কৰিবা? তুমি জানো তাৰ জীৱনটো এনেকৈ ধ্বংস কৰিলে ভাল হ'ব? কিন্তু কোনো কাৰণতে মই জেমছক নিজৰ স্বামী বুলি ভাবিব নোৱাৰোঁ। মই জানো কোনেও কাৰো মৰম জবৰদস্তি ল'ব নোৱাৰে, কিন্তু সি সৰুৰে পৰা বৰ মৰম আকলোৱা ল'ৰা আছিল। সৰুতে সি তাৰ মাক দেউতাকৰ মৰমৰ পৰা বঞ্চিত হৈছে। জেমছ আপোনাৰ নিজৰ ল'ৰা নহয়? তাৰ লগত মোৰ তেজৰ সম্পৰ্ক নাই, কিন্তু তাক মই নিজৰ ল'ৰা নহয় বুলি ভাবিব নোৱাৰোঁ। মানে সেয়া বহু দিনৰ আগৰ কথা। তাৰ মাক আছিল এগৰাকী হিন্দু মহিলা। সি তেতিয়া নিচেই সৰু। এদিন সন্ধিয়া মানুহ ঘৰত কোন আছে? মই মাতো, তোমাৰ একো নহয়। মা, কোন আছে ভিতৰ? দুৱাৰখন খোলকচোন, কোন আছে? কি হৈছে? মোৰ মাক বচাওক, আমি বহুত দূৰৰ পৰা পলাই আহিছো, আমাক সিহঁতে মাৰি পেলাব। আল্লাহ, কৰ মানুহ তোমালোক, কি হৈছে? মোক অকণমান পানী দিয়কচোন। পানী দি আছো, মই নহ'লে মৰি যাম। বলা ভিতরলে
কোৱাচোন এতিয়া কি হ'ল তোমালোকৰ? বাইদেউ, ইয়াৰ জন্মৰ আগতে এটা এক্সিডেণ্টত ইয়াৰ দেউতাক ঢুকাল। মই আপোনাক বেছিকৈ একো ক'ব নোৱাৰো বাইদেউ, কিন্তু ইয়াৰ দেউতাক ঢুকোৱাৰে পৰা মই ঘৰখনত অসতি হ'লো। সকলোৱে মোক কুলক্ষণী বুলি ভাবে, ঘৰৰ সকলোৱে অপমান মাৰধৰ কৰে। আজি এটা কথাত মই উত্তৰ দিছিলো, কিন্তু ঘৰখনৰ সকলোৱে লগ লাগি মোক মারপিট করিলে, গাত কেরাসিন ঢালি। তো করবলে যাও নাকি? মোর কাম এটা আছে দেউতা। মই তোর বাবে এজনী ছোৱালী চাইছো। কি? ছোৱালী? কিন্তু মানে ছোৱালী? ঘৰখনলৈ বোৱাৰী এজনী আনিবলৈ ছোৱালী এজনীৰ প্ৰয়োজন নহ'ব জানো? একমাত্ৰ তাৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে মই তাৰ নাম চুলতান ৰাখিছোঁ, আৰু তোমাৰ বিপদ নহওক বুলিয়ে কৈছোঁ। তোমাক যাতে কোনোৱে চিনি নাপায় তাৰ কাৰণে নিজকে চেহনাজ বুলি ক'ব। মই মানুহ এজনৰ মুখৰ পৰা গম পালোঁ তাইক যিয়ে কিডনেপ কৰিছিল সেই ল'ৰাটোৰ নাম জেমছ, আৰু তাৰ দেৱানন্দ কাকতিৰ পুতেক ৰাজৰ সৈতে সম্পৰ্ক। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।